ডিষ্ট্ৰিক্টটো 35 লাখ মানুহ আছে, তো কোনে ক'ত কি দল যোগদান কৰিব সেইটো চবৰে ইণ্ডিপেণ্ডেণ্ট এটা ডিচিশ্যন হ'ব। গতিকে নিজৰ নিজৰ দলে নিজৰ নিজৰ এজেণ্ডা লৈ আগবাঢ়িব, নিজৰ নিজৰ শ্লোগানবিলাক দিব, তাত লৈ পেলাই আমাৰ একো চিন্তা কৰিব লগা নাই। গণতান্ত্ৰিক দেশ ভাৰতত যিমান দল আছে, ইয়াতে কালি যদি আহে BTC-ত ইলেকশ্যন খেলে আমিতো কাকো বাধা দিব নোৱাৰোঁ। গতিকে নিজৰ নিজৰ এজেণ্ডা লৈ চবেই আগবাঢ়িব আৰু আমিও নিজৰ এজেণ্ডা লৈ আগবাঢ়ি আছোঁ। গ্ৰাহ কৰা আৰু গ্ৰাহ হোৱা, আপুনি যদি গ্ৰাহ নহয় আপোনাক কোনো গ্ৰাহ কৰিব নোৱাৰে। তো সেইকাৰণে আজিৰ সময়ত আমি গ্ৰাহ হ'ম না নহ'ম সেইটোহে ডাঙৰ কথা। গতিকে আপোনাৰ এজেণ্ডা যদি মিলে, এটা সময়ত হাগ্ৰামাই নিজে কৈছিলে মই সুবিধাবাদী দল, কংগ্ৰেছ আহিলেও থাকিম, BJP আহিলেও থাকিম। গতিকে ৰাজনীতিত আমি যিটো আছে এইটো লেফ্ট উইং আছে, ৰাইট উইং আছে, আৰু এটা উইং আহিল এইটো হ'ল সুবিধাবাদীৰ উইং। গতিকে ৰাজনীতিটো কোনটো লেভেলত লৈ গৈ আছে সেইটো খুব আচৰিত কথা। গতিকে আজিৰ সময়ত 35 লাখ যিটো জনসাধাৰণ আছে, সেই সকলৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট, সামাজিক নিৰাপত্তা, অৰ্থনৈতিক নিৰাপত্তা, নিবনুৱাসকলৰ সমস্যা সমাধান, ছাত্ৰ ছাত্ৰীৰ সমস্যা সমাধান, খেতিয়কসকলৰ, দুখীয়া গৰীব মানুহৰ সমস্যা, এইবিলাক সমাধান কৰাৰ কাৰণে ৰাজনীতি কৰাটো মই বিচাৰোঁ। তেনেকুৱা ৰাজনীতি কৰক, মূল্যবোধৰ ৰাজনীতি কৰক। কিন্তু যিটো ৰাজনীতি এতিয়া চলি আছে সেই ৰাজনীতি দি সমাজখন ইমান আগুৱাই নাযাব, কাৰণ 17 বছৰত BPF-এ এইটো প্ৰুভ কৰি দিছে। যিটো কাৰ্যনিৰ্বাহক আছে তাতে কেইবাজনো জ্যেষ্ঠ নেতা অনুপস্থিত, BJP-ত যোগদানৰ সম্ভাৱনাৰ কথা প্ৰকাশ কৰিছে, আপোনালোকৰ দলৰ লগত যোগাযোগ কৰিছে নেকি? নাই, তেনেকুৱা বহুত লিডাৰবিলাক যোগাযোগ আমাৰ লগতো নকৰা নহয় কৰি আছে, কিন্তু এতিয়ালৈকে আমাৰ দলীয়ভাৱে আমি কোনো সিদ্ধান্ত লোৱা নাই, কাক আনিম নানিম এনেকুৱা সিদ্ধান্ত একো লোৱা নাই। BPF-ৰ পৰা আৰু বহুত মানুহ ওলাই যাব এইটো চিয়'ৰ। ইয়াৰ 1 নম্বৰ কাৰণটো হ'ল হাগ্ৰামা মহিলাৰী ডাঙৰীয়াৰ যিটো মানসিকতা, কি অকলে তেখেতে সব কৰিব বিচাৰে, স্বেচ্ছাচাৰী টাইপৰ, যিটো আপুনি কথা ক'লে এইটো ভালেই হ'ল যে স্বেচ্ছাচাৰীয়ে হয়। আৰু আনটো হ'ল চন্দন ব্ৰহ্মৰ মানে যিটো চৰিত্ৰ, কি তেখেতে মানে দেখাত শান্ত সুস্থ থাকে কিন্তু তলত তেখেতে চব কনচিলিয়েচনবিলাক কৰি থাকে। আজি বিশ্বজিৎ দৈমাৰী, ইমানুৱেল মুছাহাৰী, কালি যদি ৰিহন দৈমাৰীও দল এৰি যাব লগা হয়, এইটো মানে চন্দন ব্ৰহ্মৰ কাৰণে। চন্দন ব্ৰহ্মই এফালেদি লিডাৰবিলাকক মানে চবকো বাহিৰ কৰাই নিজেও মানে ওলাই যোৱাৰ এটা ৰাস্তা কৰি আছে, আনপিনেদি তেখেতে ওলাই যাব কিন্তু হাগ্ৰামা মহিলাৰীক শেষ কৰি যাব, আৰু নহ'লে হাগ্ৰামা মহিলাৰীক তেখেতে নিক্ষেপ কৰি নিজে 1 নম্বৰ অহাৰ কাৰণে চিন্তা কৰি আছে। কাৰণ আপোনালোকে জানে এই যোৱাবাৰ যিটো মন্ত্ৰীসভা আৰম্ভ হৈছিলে তেতিয়া মানে চন্দন ব্ৰহ্ম প্ৰথম মন্ত্ৰিত্ব পোৱা নাই, ইয়াত ৰিহন দৈমাৰী ডাঙৰীয়া পাইছে, প্ৰমীলা বাইদেউ পাইছে, কিন্তু চন্দন ব্ৰহ্মই পোৱা নাই। আজি সেই প্ৰতিশোধটো চন্দন ব্ৰহ্মই লৈ আছে আৰু সেই লিডাৰবিলাকক যিমান পাৰে তেখেতে আউট কৰাই আছে আৰু হাগ্ৰামা মহিলাৰীক তেখেতে নিক্ষেপ কৰিহে এৰিব। একদম চন্দন ব্ৰহ্ম কমপ্লিটলি লিপ্ত হৈ আছে, আজিৰ কথা নহয়, বহুত দিনৰ পৰাই তেখেতে হাগ্ৰামা মহিলাৰী আৰু BPF-ক ধ্বংস কৰিব বিচাৰিছে। আৰু যেতিয়া BPF থানবান হৈ যাব, তেখেতে হাগ্ৰামা মহিলাৰীয়ে যেতিয়া ইয়াৰ পৰা ওলাই যাব লগা হ'ব, তেতিয়া নিজে এটা দায়িত্ব লৈ পেলাই সেইটো কাম কৰিম আৰু 1 নম্বৰত বহিম, এই কথাটো চিন্তা কৰি আছে। লাহে লাহে BPF-ৰ লগত BJP-ৰ সম্পৰ্কটো মানে লুজ হৈ গৈ আছে, ইয়াৰ এগেইনষ্ট বিপৰীতে UPPL-ৰ লগত সম্পৰ্কটো ভাল সম্পৰ্ক গঢ়ি উঠিছে নেকি? নাই, এনেকুৱাতো কোনো ভিতৰে আপোনালোকৰ লগত মানে এটা আপুনি কিবা দেখিছে নেকি? নাই, যিহেতুকে এইটো বিশেষভাৱে বহুত প্ৰচাৰিত হৈ আছে, BPF-ৰ লগত বেয়া হৈ গৈছে। BPF-ৰ লগতো বেয়া হৈছে না নাই মই নাজানো, কিন্তু এতিয়া ইলেকশ্যনটো অকলে অকলে খেলিব খেলাটো দেখিবলৈ পাইছোঁ। কিন্তু বেয়া হৈছে বুলি কৈছে, ইফালেতো আৰু মন্ত্ৰীসভাত 3 জন মন্ত্ৰী চলি আছে, ভালকৈ চলি আছে, গতিকে এইটো ইমান ক্ৰিটিকেল অংকত নাযায় ভাল। আপুনি আপোনাৰ কাম কৰিছে, মই মোৰ কাম কৰিছোঁ, এটা সুস্থ সমাজ গঢ়িব পাৰিলে আমাৰ এইটোতে চবৰ লাভ হ'ব। দাদা, লাষ্টত এতিয়া মাদ্ৰাছা বন্ধৰ সিদ্ধান্তক লৈ সমগ্ৰ দেশ তোলপা, ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত শিৰোনাম, আপুনি কি কয় এই সিদ্ধান্ত যে চৰকাৰে অসম ইছ্যুটোত? মই এতিয়াও ষ্টাডি কৰা নাই, মই এইকেইদিন মই বেছি পেপাৰো চোৱা নাই, মই সেইটো নিশ্চয় চাম। আৰু শিক্ষা অনুষ্ঠানবিলাকো থাকিব লাগে, কিন্তু ইয়াৰ বাহিৰে কি কি কথা আছে, তাত কিহৰ কাৰণে এনেকুৱা ডিচিশ্যনবিলাক লৈছে, এইটো মই ষ্টাডি কৰিম আৰু মই আপোনালোকক সেইটো জনাই দিম। ধৰ্মীয় শিক্ষা, চৰকাৰী খৰচত ধৰ্মীয় শিক্ষা আপুনি পোষকতা কৰে নে নকৰে? চব ধৰ্মটোতো থাকিবই লাগিব, নিজৰ নিজৰ ধৰ্ম চবে এইটো থাকিব, কিন্তু চৰকাৰৰ যিটো নীতি, এই চব নীতিটোকে আমি কাউণ্টাৰ কৰিব নোৱাৰোঁ। যে ধৰ্মটো আপুনি মানে কিবা এটা ব্ৰহ্ম ধৰ্ম পালন কৰে, মই বাথৌ কৰোঁ, কোনোবা খ্ৰীষ্টান কৰে, কোনোবা ইছলাম কৰে, সেইটো চব ধৰ্মই থাকিব, কিন্তু চৰকাৰৰ যিটো নীতি এইটো চৰকাৰে কিহৰ ওপৰত ভিত্তি কৰিছে এইটো চাব লাগিব। কাৰণ চৰকাৰৰ নীতিটো
সকলো ধৰ্মৰ কাৰণে একে একে হ'ব লাগিব, সকলো জাতিৰ কাৰণে একে হ'ব লাগিব, এই কথাবিলাক আমি চাব লাগিব। গতিকে সকলো ধৰ্ম জীয়াই থাকিব লাগিব আৰু ইয়াৰ লগতে আমাৰ বাকীখিনি কামো হ'ব লাগিব। বিটিচি নিৰ্বাচন শেহতীয়াভাৱে যিটো চৰকাৰে এটা সিদ্ধান্ত গ্ৰহণ কৰিছে, প্ৰায় মানে ডিচেম্বৰ মাহত পাতিব বুলি ধাৰণা কৰা হৈছে, এই ডিচেম্বৰ মাহতে আপোনালোকে নিৰ্বাচনটো অনুষ্ঠিত হোৱাটো বিচাৰেনে? যদি চৰকাৰে ডিচেম্বৰ মাহতে হোৱাটো আমি বিচাৰোঁ আৰু ইয়াৰ আগতো পাৰিলে হোৱাটো বিচাৰোঁ, কাৰণ এতিয়াতো স্কুল স্কুল লাহেকৈ খুলি আহিছে, লকডাউনবিলাক শিথিল কৰি দিছে আৰু মানুহটো ইমান দিন ঘৰত লুকায়ো থাকিব নোৱাৰে, সকলোৰে জীৱন আছে, কাম কাজ কৰিবলৈ ওলাই আহিছে। গতিকে গভৰ্ণমেণ্টে এইটো ষ্টাডি কৰি আছে আৰু গভৰ্ণমেণ্টে আমাৰ লগত যেতিয়া অল পাৰ্টি মিটিং কৰিছিলে তেখেতসকলে শংকা এটা কৰিছে কি দুৰ্গা পূজাত কেছ বাঢ়ি যাব নেকি আৰু দেৱালীত কেছেছ বাঢ়ি যাব নেকি, যদি বাঢ়ি যায় আমাৰ ৰাজ্যত ইমান সুবিধাও নাই হস্পিটেলৰ, এইটো কথাও সঁচা। গতিকে আজি গভৰ্ণমেণ্টক আমি সহযোগ কৰিছোঁ, কিন্তু আমি বিচাৰিছোঁ যে বি টি চি এৰিয়াত বি টি আৰ এৰিয়া অঞ্চলত আৰু বেছিকৈ মানে গণতান্ত্ৰিক যিটো প্ৰক্ৰিয়া এইটো মানে ভেকাম হ'ব নালাগে, গতিকে যিমান সোনকালে পাৰে নিৰ্বাচনটো পাতিব লাগে, এইটো আমি বিচাৰোঁ।